এতিয়া আমি আহি লাইকা গাঁৱত আহিছোঁ। এতিয়া আমি গাঁৱৰ যাম, গাঁৱৰ ভিতৰত যাম। ডিব্ৰু চৈখোৱাৰ দুখন মেইন গাঁও লাইকা আৰু দধিয়া, আৰু লাইকাত আকৌ তিনিখন সৰু সৰু গাঁও আছে, লাইকা পমুৱা, লাইকা ৰিগবি আৰু লাইকা পাচি দিয়া। আমি এইখন প্ৰথমে পাইছোঁ লাইকা পমুৱা। এই লাইকা পমুৱাৰ এখন ডাঙৰ গাঁও আৰু তিনিখনৰ ভিতৰত আটাইতকৈ ডাঙৰ গাঁওখন লাইকা পমুৱা গাঁও। এজনে অসমে জানে যে ডিব্ৰু চৈখোৱাৰ লাইকা দধিয়া, আৰু ডিব্ৰু চৈখোৱাৰ প্ৰধান সমস্যাও লাইকা দধিয়া। ডিব্ৰু চৈখোৱাৰ সৌন্দৰ্য লাইকা দধিয়া, আৰু ডিব্ৰু চৈখোৱাৰ সমস্যাও লাইকা দধিয়া। বলক ঊনৈছশ নিৰানব্বৈ চনত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ঘোষণা হৈছিলে, আৰু ৰাষ্ট্ৰীয় উদ্যান ঘোষণা হোৱাৰ সময়ত ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰক এটা ভুৱা প্ৰতিবেদন দিলে যে লাইকা দধিয়া লোকসকলক অৰণ্যখনৰ বাহিৰত পুনঃস্থাপন কৰা হৈছে। প্ৰকৃততে হোৱা নাছিল, আৰু এটা ডাঙৰ ৰহস্য ইয়াতে জড়িত হৈ আছে। আৰু সেই ভুৱা প্ৰতিবেদনৰ ওপৰত বেছ কৰি কেন্দ্ৰীয় চৰকাৰে ইয়াক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছে। ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত কোনো মানুহৰ বসতি থকাটো দূৰৰ কথা, থাকিব নোৱাৰে, কিন্তু ইয়াত আছে। এই লাইকা দধিয়াৰ যি 12-13 হাজাৰ জন লোকক ইয়াতে মানৱ অধিকাৰ চূড়ান্তভাৱে লুণ্ঠন কৰি এই ঘোষণা কৰা হৈছে। আৰু তেতিয়াৰ পৰা ইয়াত সকলো ধৰণৰ উন্নয়ন কাম বন্ধ কৰি দিলে বন বিভাগে। 1999 চনৰ পৰা যেতিয়া উন্নয়নৰ সকলো কাম বন্ধ হৈ গ'ল, আৰু লাইকা দধিয়াৰ লোকসকলে নিজৰ জীৱিকাৰ কাৰণে অৰণ্যৰ ওপৰত অধিক ডিপেণ্ড কৰিব লগা হ'ল। আগতে গছ কাটিছিলে নিজৰ ঘৰ বনাবৰ কাৰণে, আচবাব বনাবৰ কাৰণে, আৰু পিছত গছ কাটিলে তেওঁলোকে 99ৰ পিছৰ পৰা তেওঁলোকে বিক্ৰী কৰিবৰ কাৰণে, তেওঁলোকে মাছ কাছ মাৰিছিলে কিন্তু খাবৰ কাৰণে, তাৰপিছত মাৰিব ধৰিলে বিক্ৰী কৰিবৰ কাৰণে। আৰু ইয়াৰ ওপৰত বেছ কৰি ৰৌমিয়াত বহুত কাঠৰ মিল গঢ়ি উঠিলে, এতিয়াও আছে তাতে 30টাতকৈ অধিক কাঠৰ মিল। আমি আৰু ৰাইজে, আমি বহু বছৰ ধৰি ইয়াৰ ৰাইজে আন্দোলন কৰি আহিছে, বহু লোক জেল খাই আহিছে, আমি নিজেও এই আন্দোলনত জেলৰ ভাত খাব লগা হৈছে। আৰু আমি বাৰম্বাৰ ৰাইজৰ লগত দাবী উত্থাপন কৰি আহিছোঁ যে আমাক অতি শীঘ্ৰে পুনঃসংস্থাপন কৰক। আগতে চৰকাৰে দুখ দিছিলে যে লাইকা লোক দধিয়া লোকসকলে ইয়াতে পুনঃসংস্থাপিত হ'ব নিবিচাৰে, ইয়াতে থাকিব বিচাৰে, যে মিছা তাক প্ৰতিপন্ন কৰি ইয়াতে 2006 চনত আমি বৃহৎ যি এটা গণ আন্দোলন হৈছিলে, সেই আন্দোলনত সবেই ওলাই গৈছিল ইয়াৰ পৰা। মুখ্যমন্ত্ৰী ডাঙৰীয়া ঘৰ একেবাৰে নিচেই কাষত, ইয়াত ডিব্ৰু চৈখোৱা একেই 22 ফিট ভিতৰত, তেওঁ আশ্বাস দিছিলে যে আমি পাৱাৰলৈ আহিলে এইটো শিক্ষা সমাধান কৰিম, কিন্তু তেওঁ কেতিয়াও কৰা নাছিলে। আজিলৈকে তেওঁ ইয়াত ভৰি দিবলৈ অহা নাই, কিন্তু তাৰপিছত তেওঁ কেইবাবাৰো কৈছিলে কৰা হ'ব, কৰা নাই। গতিকে এই লোকসকলক পুনঃসংস্থাপন নকৰিলে ডিব্ৰু চৈখোৱা শেষ হৈ যাব। আৰু এটা কথা স্পষ্ট হৈ উঠিছে যে ডিব্ৰু চৈখোৱা শেষ কৰিব বিচৰা হৈছে বৃহৎ উদ্যোগৰ স্বাৰ্থত। ইয়াতে অইল উদ্যোগ প্ৰতিষ্ঠা কৰিবৰ কাৰণে সন্মুখত দিবাং নদীত আৰু চিয়াং নদীত বান্ধবন্দী আছে, বৃহৎ বান্ধ বনাবৰ কাৰণে, আৰু ইয়াত অইল ইণ্ডাষ্ট্ৰি বনাবৰ কাৰণে লাইকা দধিয়া লোকসকলৰ হাতেৰে ডিব্ৰু চৈখোৱা শেষ কৰিব বিচৰা হৈছে। আমাৰ গাঁৱত আপোনাৰ 30টা পৰিয়াল আছে, আৰু বজাৰলৈ যাবলৈ হ'লে আমি তিজিকা যাব লাগে, এতিয়া নাওলৈ যাব পাৰি, তাৰপিছত আকৌ জাৰকালি হেৰি খোজকাঢ়ি যাবলগীয়া হয়, হাবি মাজেৰে এটা ৰাস্তা আছে সৰু ৰাস্তা, সেইফালে যাব লাগে। কিমান দূৰ হয় আপোনাৰ? 9 কিলোমিটাৰ।
আমি লাইকা গাঁৱত আহিছো এতিয়া আমি যেহেতু ইয়াত সকলোখিনি মিচিং লোক আৰু তেওঁলোকৰ এটা চাংঘৰত এতিয়া আমি খাম দুপৰীয়াৰ আহাৰ ল'ম আমি গোটেইখিনি আহিছে ইমান সুন্দৰ পৰিৱেশ চাংঘৰত মাছ মাংসৰ জেগা মাছ মাংস একদম থলুৱা পদ্ধতিত মিচিং খাদ্য আগতে খাইছিলো খোৱাৰ বাপ ৰে বা এই খোৱাৰ পিছত নেৰিব আৰু আগৰ ময়ো নিৰামিষে গতিকে আমি নিৰামিষ খাম যি পাওঁ তাকে খাম আৰু এয়াই অভিজ্ঞতা ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ আহি এনে পৰিৱেশ আমি পাইছো আৰু খুব সুন্দৰ পৰিৱেশ নাৱেৰে বহুত ভিতৰলৈ আমি আহিছোঁ আৰু এইসকল লোক খুবেই দুখ কষ্টৰ মাজত ইয়াত জীৱন নিৰ্বাহ কৰি আছে কিয়নো তেওঁলোকক বাৰে বাৰে গৰাখহনীয়াত প্ৰত্যেক বছৰতে তেওঁলোকে গৰাখহনীয়াত যাহ যায় তাৰপাছত আকৌ নতুন গাঁৱত লাহে লাহে সোমাই আহিছে তেওঁলোকে ডিব্ৰু চৈখোৱাৰ ভিতৰলৈ ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ গতিকে তেওঁলোকক পুনৰ সংস্থাপন তেওঁলোকে দাবী কৰিছে।